সুৰবোৰ গান হৈ বৈ যোৱাৰ পৰত অনামী এটা কবিতাই ভূমিষ্ঠ হোৱাৰ পৰত তমসা ৰচিনা ৰাগ এটা হাবতি আকাশখন শুই পৰিল। দুখবোৰ বিষাদৰ নৈ হৈ অশ্ৰুৰ সাগৰত লীন হোৱাৰ পৰত বেদনাৰ কোবাল ঘূৰাই অনুভূতিৰ সুকোমল সত্তাক তাচ্ছিল্যৰে কোবাই যোৱাৰ পৰত সৃষ্টিৰ নৱৰত হঠাতেই ভাগি যোৱাৰ পৰত ৰৈ গৈছে সময়, শুকাই গৈছে হৃদয়। সৰাপাতৰ সোঁৱৰণি হৈ জ্বলি আছে আৱেগৰ প্ৰণয়। দুখৰ ৰাতিৰ কলা জেকা সাৱটি কেতেকীজনীয়ে উচুপি থাকিলো ৰেতু নিশা, সময়বোৰ হৈ পৰিল নেজাল উল্কা শিখা। ধূসৰ হৈ উৰি থকা সপোনৰ আলোচায়াবোৰে মৌ পিয়া চৰাই হৈ পি আছে অভিশাপৰ নীলা গৰল অনৰ্গল। তথাপি হাৰে আছে সুখৰ সূৰ্য, তিমিৰ নিশাৰ চাকনৈয়া ফালি আকৌ জিলিকিব হেঁপাহৰ তৰাৱলী। দীপাৱলীৰ আলোকেৰে পোহৰিত হ'ব অলেখ আকাশৰ অনিবাৰ্পিত আকাশবন্তি, দূৰ হ'ব বিনিদ্ৰ ৰজনী বিদ্ৰোহ। সুন্দৰৰ পাশক আমি নহওঁ তামসিক নিদান, সুৰেৰে আকৌ মুখৰিত হওঁ জীৱনৰ জয়গান। ধন্যবাদ।